ओम शांति। 10 सेप्टेम्बर 2020 साकार मुरली बाबा कैसे मरमर सन्तान सकल पिता आहिसे तुमालुकर बेटारी शक्तिरे भरपूर करिबलै जिमानी तुमालुक स्मृति थाकिबा हिमानी बेटारी शक्तिरे भरपूर होइ थाकिबो। आजि प्रश्न, तुमालुकर सत्य नाव धुमुहा किय लागे? उत्तर, কিয়নো এই সময়ত কৃত্রিম বহুত ওলাইছে। কোনোবাই নিজকে ভগবান বুলি কয়, কোনোবাই তন্ত্র মন্ত্র দেখুৱায়, সেই কারণে মনুষ্য সত্যক চিনাক্ত কৰিব নোৱাৰে, সত্যর নাওক লড়াবলৈ চেষ্টা করে। কিন্তু তোমালোকে জানা যে আমার সত্য নাও কেতিয়াও ডুবিব নোৱাৰে। আজি যিসকলে বিঘিনি সৃষ্টি করে তেওঁলোকে কালিলৈ বুজিব যে সদগতি রাস্তা ইয়াতে পোৱা যায়। সকলোৰে বাবে এয়া এখনেই দোকান। ওম শান্তি। আত্মিক সন্তানসকলৰ প্ৰতি অথবা আত্মাসকলৰ প্ৰতি, কিয়নো আত্মাই কাণৰ দ্বাৰা শুনে। ধাৰণা আত্মাত হয়, পিতাৰ আত্মাটো জ্ঞান ভৰপূৰ হৈ আছে। সন্তানসকল এইটো জন্মতে আত্মাভিমানী হ'ব লাগে। ভক্তিৰ মাৰ্গত 63 জনম দ্বাপর যুগৰ পৰা তোমালোক দেহ অভিমান হৈ থাকা। আত্মা কি হয় এইটো বোধ নাথাকে। আত্মা আছে নিশ্চয়, আত্মাইহে হৰিত প্ৰৱেশ কৰে। দুখো আত্মাৰহে হয়, কোৱা হয় পতিত আত্মা পাৱন আত্মা। পতিত পৰমাত্মা এনেকৈ কেতিয়াও শুনা নাই। সকলোৰে ভিতৰত যদি পৰমাত্মা থাকে তেন্তে পতিত পৰমাত্মা হৈ যাব। গতিকে মুখ্য কথা হৈছে আত্ম অভিমানী হোৱা। আত্মা কিমান সূক্ষ্ম, তাত কেনেকৈ ভূমিকা নিহিত হৈ থাকে এইটো কোনেও গম নাপায়। তোমালোকেতো নতুন কথা শুনা, এই স্মৃতি জাতটো পিতাইহে শিকায় আৰু কোনেও শিকাব নোৱাৰে। পৰিশ্ৰমো ইয়াতে হয়, বাৰে বাৰে নিজক আত্মা বুলি বুজিব লাগে। যিদৰে চোৱা এই জৰুৰীকালীন বন্তি অর্থাৎ ইমার্জেন্সি লাইট ওলাইছে যেটো ব্যাটারিত চলে, ইয়াকো আকো বিদ্যুৎ সঞ্চারিত করে। পিতা হৈছে সকলোতকৈ শ্রেষ্ঠ শক্তি। আত্মা কিমান অনেক আছে, সকলোৰে সেই শক্তিৰে পরিপূর্ণ হব লাগে। পিতা হৈছে সর্বশক্তিমান। আমার আত্মাসকলৰ তেওঁৰ সৈতে যোগসূত্র গঢ়ি নুঠিলে তেন্তে ব্যাটারি শক্তিৰে ভরপুর কেনেকৈ হব? শক্তি ক্ষয় হবলৈ গোটেই কল্প লাগে। এতিয়া আকৌ বেটাৰী শক্তিৰে ভৰপূৰ কৰিবলগীয়া হয়। সন্তানসকলে বুজি পায় আমাৰ বেটাৰী শক্তি ক্ষয় হৈ গৈছে, এতিয়া আকৌ শক্তিৰে ভৰপূৰ কৰিব লাগে। কেনেকৈ? পিতাই কয়, মোৰ সৈতে যোগসত্ত্ব গঢ়ি তোলা। এইটো বহুত সহজে বুজি পোৱা কথা। পিতাই কয়, মোৰ সৈতে বুদ্ধি যোগসত্ত্ব গঢ়ি তোলা, তেতিয়া তোমালোক আত্মাৰ শক্তিৰে ভৰপূৰ হৈ সতুপ্ৰধান হৈ যাবা। পঢ়াটো হয়েও পাৰ্চন, স্মৃতিয়ে তোমালোক পবিত্ৰ হোৱা, আয়ু বাঢ়ি যায়, বেটাৰী চাৰ্জ হয়। প্ৰত্যেকে চাব লাগে কিমান পিতাক স্মৰণ কৰোঁ। পিতাক পাহৰি যোৱাৰ কাৰণে বেটাৰী শক্তি ক্ষয় হয়। কাৰোৰে সঁচা সংযোগ নাই, সঁচা সংযোগ কেৱল তোমালোক সন্তানসকলৰহে আছে। কারণ আমি পিতাক চিনি পালো, তেও কত থাকে, তেও লগত আমার কি সঁচা সম্বন্ধ আছে। সেই কারণে বাবাই কৈছে, পিতাক স্মরণ নকৰিলে জ্যোতি কেনেকৈ জ্বলিব? জ্ঞানও কেবল এজন পিতাইহে দিয়ে। তোমালোকে জানা যে জ্ঞান হৈছে দিন, ভক্তি হৈছে ৰাতি। আকো ৰাতি প্ৰতি বৈৰাগ্য জন্মে, আকো দিন আৰম্ভ হয়। পিতাই কয়, ৰাতিক পাহৰি যোৱা, এতিয়া দিনক স্মৃতিলৈ আনা। স্বৰ্গ হৈছে দিন, নৰক হৈছে ৰাতি। তোমালোক সন্তানসকল এতিয়া চৈতন্য ৰূপত আছা। এই শৰীৰটো বিনাশী হয়, মাটিৰে গঠিত, মাটিতে মিলি যায়। আত্মাটো অবিনাশী হয়, বাকী বেটাৰী শক্তি ক্ষয় হয়। এতিয়া তোমালোক কিমান বিচাৰ বুদ্ধি সম্পন্ন হৈছা। তোমালোকৰ বুদ্ধি ঘৰলৈ গুচি যায়, তাৰপৰা আমি আহিছোঁ। ইয়াত সূক্ষ্ম বৰ্তনৰ বিষয়টো গম পাই গলা। তাত 4খন ভুজাধাৰী বিষ্ণুক দেখুৱায়, ইয়াতো 4খন ভুজা নাথাকে।
এইটো কারো বুদ্ধিত উদয় নহব যে ব্রহ্মা সরস্বতী আকো লক্ষ্মী নারায়ণ হয়, নেক্সট জন্মত গৈ পেলাই লক্ষ্মী নারায়ণ হয়। সেই কারণে বিষ্ণুক চারিখন পূজা দি আছে, পিতার বাহিরে কোনেও বুজাব নোৱাৰে। আত্মাতে সংস্কার সমাহিত হয়, আত্মাহে হতু প্রধানৰ পৰা আকো তমো প্রধান হয়। আত্মা সকলে পিতাক স্মরণ করে, ও বাবা আমি শক্তিহীন হয়ে গেছো, এতিয়া আপনি আহক, আমি শক্তিরে ভরপুর হব লাগে। এতিয়া পিতায় কয়, যিমানে স্মরণ করিবা সিমানে শক্তি আহিব, পিতার প্রতি বহুত মরম থাকিব লাগে। বাবা মই আপনার লগত ঘরলৈ যাম, যেনেকৈ মাকৰ ঘৰৰ পৰা শহুকৰ ঘৰ সকললৈ লৈ যায় নহয়, ইয়াত তোমালোকক অলংকৃত কৰোতা দুজন পিতা পাইছা, অলংকাৰো ভাল লাগে, অৰ্থাৎ সৰ্বগুণ সম্পন্ন হ'ব লাগে। নিজকে সুধিব লাগে, মোৰ কোনো অৱগুণটো নাই, মনত যদিও ধুমুহাহে কৰ্মটো একো নকৰোঁ, কাৰোবাক দুখটো নিদিওঁ, পিতা হৈছে দুখৰ্তা সুখকৰ্তা, আমি সকলোৰে সুখৰ ৰাস্তা দেখাওঁ। বাবাই বহুত যুক্তি শুনাই থাকে, তোমালোকটো হৈছা হেনা, কি হেনা, আত্মিক হেনা, তোমালোকৰ নামে হৈছে প্ৰজাপিতা ব্ৰহ্মা কুমাৰ কুমাৰী, কোনোবাই ভিতৰলৈ আহিলে প্ৰথমে এইটো সোধা যে ক'ৰ পৰা আহিছে, কাৰ ওচৰলৈ আহিছে, তেতিয়া ক'ব মই বি কে সকলৰ ওচৰলৈ আহিছোঁ। বাৰু ব্ৰহ্মা কোন হয়, প্ৰজাপিতা ব্ৰহ্মা নাম কেতিয়াবা শুনিছানে, এনেকৈ বুজাব লাগে। হওঁতে প্ৰজাপিতাৰটো আপুনিও সন্তান হয়, প্ৰজাটো সকলোৰে হৈ গ'ল নহয় জানো, আপোনাৰ পিতা হয় আপুনি কেৱল নাজানে। ব্ৰহ্মাও নিশ্চয় কাৰোবাৰ সন্তান হ'ব নহয় জানো, তেওঁ পিতাৰ কোনো শৰীৰত দেখিবলৈ পোৱা নাযায়। ব্ৰহ্মা বিষ্ণু আৰু শংকৰ এই তিনিওজনৰ ওপৰত হৈছে শিৱ বাবা, অৰ্থাৎ ৰচিয়তা হৈছে শিৱ বাবা, ৰচিয়তা এওঁলোকৰ। ত্ৰিমূৰ্তি শিৱক তিনিওজনৰে ৰচিয়তা বুলি কোৱা হয়, ওপৰত এক শিৱ বাবা, আকৌ এওঁলোক তিনিজন, যেনেকৈ বংশাৱলী থাকে নহয় জানো। ব্ৰহ্মা পিতাৰ নিশ্চয় ভগৱানেই হ'ব, তেওঁ হৈছে আত্মাসকলৰ পিতা, বাৰু তেন্তে ব্ৰহ্মা ক'ৰ পৰা আহিল, পিতাই কয় মই এওঁ শৰীৰত প্ৰৱেশ কৰি এওঁ নাম ব্ৰহ্মা ৰাখোঁ, তোমালোক সন্তানসকলৰো নাম ৰাখোঁ, সেয়েহে এওঁৰো নাম ব্ৰহ্মা ৰাখিলোঁ। কয় এয়া মোৰ দিব্য অলৌকিক জনম, তোমালোক সন্তানসকলেতো সকলোকো তুলি লওঁ, বাকী এওঁ শৰীৰত প্ৰৱেশ কৰোঁ, আকৌ তোমালোকক শুনাওঁ, সেইকাৰণে এওঁ হ'ল বাপ দাদা, যাৰ শৰীৰত প্ৰৱেশ কৰিলোঁ তেওঁ আত্মাটো আছে নহয় জানো, তোমালোকক শুনাওঁ, সেইকাৰণে এওঁ বাপ দাদা, তেওঁৰ কাষতে মই বহি আহোঁ। দুটা আত্মা ভূমিকাটো ইয়াত বহুত চলে, আত্মা আবাহন কৰে তেন্তে আত্মাহি ক'ত বহিব, নিশ্চয় ব্ৰাহ্মণৰ কাষতে আহি বহিব। এওঁ দুটা আত্মা, পিতা আৰু দাদা, এওঁৰ বাবে পিতাই কয় নিজৰ জন্মক নাজানা, তোমালোককো কয় তোমালোকেও নিজৰ জন্মক নাজানিছিলা। ব্ৰহ্মা বাবাও নিজৰ জন্ম কাহিনী নাজানিছিলে, আমিও জনা নাছিলোঁ আমি কেনেদৰে 84 জন্ম লওঁ। এতিয়াই স্মৃতি উদয় হৈছে যে কল্প কল্প 84 চক্ৰ পৰিক্ৰমা কৰিছোঁ, পুনৰ উভতি যাওঁ, এয়া হৈছে সংগম যুগ, এতিয়া স্নান্তৰিত হওঁ, যুগেৰে তোমালোকক হতুপ্ৰধান কৰি তোলোঁ, বেটাৰী শক্তিৰে ভৰপূৰ হৈ যাব, পুনৰ সত্য যুগত আহি যাম, বুদ্ধিৰ গোটেই চক্ৰ ঘূৰি থাকে, বিস্তাৰতো যাব নোৱাৰিবা, বৃক্ষ আয়ুস থাকে পুনৰ শুকাই যায়, ইয়াতো সকলো মনুষ্যই যেন শুকাই গৈছে, সকলোৱে ইজনে সিজনক দুখ দি থাকে, এতিয়া সকলোৰে শৰীৰ নাশ হৈ যাব, বাকী আত্মাসকল গুচি যাব, এই জ্ঞান পিতাৰ বাহিৰে অন্য কোনেও দিব নোৱাৰে। পিতাইহে বিশ্বৰ বাদশাহী দিয়ে, তেওঁক কিমান স্মৰণ কৰিব লাগে,
স্মৃতিত নথকাৰ বাবে মায়ে থাপ্পৰ লগাই দিয়ে। সকলোতকৈ কাৰা থাপ্পৰ হৈছে বিকাৰৰ। যুদ্ধক্ষেত্ৰত তোমালোক ব্ৰাহ্মণসকলে আছা নহয় জানো, সেয়েহে তোমালোকৰ সন্মুখতে ধুমুহা আহিব। কিন্তু কোনো বিকৰ্ম কৰিব নালাগে, বিকৰ্ম কৰিলে তেন্তে পৰাজিত হৈ যাবা। বাবাক সোধে যে এইটো কৰিবলগীয়া হয়, সন্তানে আমনি কৰে তেতিয়া ক্ৰোধ আহি যায়। সন্তানৰ ভালদৰে তত্ত্বধান নললে নষ্ট হৈ যাব। চেষ্টা কৰি থাপৰ নামাৰিবা। কৃষ্ণ কাৰণেও দেখুৱাই নহয়, ওৰালত বান্ধিলে, ৰছীৰে বান্ধি থোৱা, খাবলৈ নিদিয়া, কান্দি কান্দি অৱশেষত ক'ব এতিয়াৰ পৰা নকৰোঁ। শিশু হয় তথাপিও কৰিব, শিক্ষা দিব লাগে। বাবাও সন্তানসকলক শিক্ষা দিয়ে, সন্তানসকল কেতিয়াও বিকাৰত নাযাবা। কুল কলংকিত নকৰিবা। লৌকিকতো কোনোবাই কুসন্তান হ'লে তেতিয়া মা পিতাই কয় নহয়, এয়া কি কলামুখ কৰিলা, কুল কলংকিত কৰিলা। পৰাজয় জয়, জয় পৰাজয় হৈ হৈ অৱশেষত জয় হৈ যাবা। সত্য নাও হয়, ধুমুহা বহুত আহিব, কিয়নো কৃত্ৰিম অনেক ওলাইছে। কোনোবাই নিজকে ভগৱান বুলি কয়, কোনোবাই কিবা বুলি কয়, তন্ত্ৰ মন্ত্ৰ বহুত দেখুৱায়। সাক্ষাৎকাৰো কৰাই পিতা আহি তোমালোক কৰে সকলোৱে সদগতি কৰিবলৈ। তেতিয়া আকৌ এই জংগলো নাথাকিব আৰু জংগলত থাকোঁতাসকলো নাথাকিব। এতিয়া তোমালোক আছা সংগম যুগত, এইটো জানা যে এই পুৰণি সৃষ্টি কবস্থান হৈ পৰি আছে। কোনোবাই জানো মৃতকৰ প্ৰতি অন্তৰ আকৰ্ষণ ৰাখে, এই সৃষ্টিখনতো নাশ হোৱাৰ পথত, বিনাশ সমাগত। পিতা আহিয়ে তেতিয়া যেতিয়া নতুন সৃষ্টি পুৰণা হয়, পিতাক ভালদৰে স্মৰণ কৰিলে তেতিয়া বেটাৰী শক্তিৰে ভৰপূৰ হ'ব। যদিও বহুত ভাল ভাল কথা কয়, কিন্তু স্মৃতি ধাৰ নাথাকিলে সেই শক্তি নাথাকে। ধাৰ থকা তৱাল নহয়, পিতাই কয়, এয়া কোনো নতুন কথা নহয়, 5000 বছৰৰ পূৰ্বেও আহিছিল। পিতাই সোধে, আগতে কেতিয়া লগ পাইছিলা? তেতিয়া কয়, কল্প আগতে লগ পাইছিলোঁ। কোনোবাই আকৌ কৈ দিয়ে, নাটকে নিজে পুৰুষাৰ্থ কৰাব। বাৰু এতিয়া নাটকে পুৰুষাৰ্থ কৰাই আছে নহয়, গতিকে কৰা। একে ঠাইতে বহিতো যাব নালাগে, যিসকলে কল্প পূৰ্বে পুৰুষাৰ্থ কৰিছিল তেওঁলোকে কৰিব। এতিয়ালৈকে যিসকল অহা নাই তেওঁলোক আহিব, যিসকল জ্ঞানত চলি চলি আঁতৰি গুচি গ'ল, গৈ বিয়া আদি কৰালে, তেওঁলোকৰো নাটকত ভূমিকা থাকিলে তেন্তে আহি পুনৰ পুৰুষাৰ্থ কৰিব, যাবনো কলৈ। সকলোৰে নেজ জোকাৰি জোকাৰি পিতা ওচৰলৈ আহিব লাগিব, কাৰণ এজন পিতাই আছে, সেই পিতাই আমাক ঘৰলৈ লৈ যাব। ঘৰলৈতো চবেই যাবই লাগিব, সেইকাৰণে বাবাই কৈছে, লিখা আছে ভীষ্ম পিতামহ আদিও অন্তত আহে। এতিয়াতো কিমান অহংকাৰ আছে, পাছত সেই অহংকাৰ তেওঁলোকৰ পূৰা হৈ যাব। তোমালোকেও প্ৰতি 5000 বছৰৰ পাছত ভূমিকা পালন কৰা, ৰাজ্য লোৱা হেৰুৱা, দিনে প্ৰতিদিনে সেৱা কেন্দ্ৰ বৃদ্ধি হৈ গৈ থাকে। ভাৰতবাসী যি বিশেষভাৱে দেৱী দেৱতাসকলৰ পূজাৰী হয়, তেওঁলোকক বুজাব লাগে, সত্যযুগত দেৱী দেৱতা ধৰ্ম আছিল, সেয়েহে তেওঁলোকৰ পূজা কৰে। খ্ৰীষ্টিয়ানসকলে খ্ৰাইষ্টৰ মহিমা কৰে, আমি আদি সনাতন দেৱী দেৱতা ধৰ্ম মহিমা কৰোঁ। সেয়ে কোনে প্ৰতিষ্ঠা কৰিলে, তেওঁলোকে ভাবে কৃষ্ণই প্ৰতিষ্ঠা কৰিলে, সেইবাবে তেওঁলোকৰ পূজা কৰি থাকে। তোমালোকৰ ভিতৰতো কৰ্মানুসাৰী আছে, কোনোবাই কিমান পৰিশ্ৰম কৰে, কোনোবাই কিমান, দেখুৱাই নহয়। গোবৰ্ধন পৰ্বতক আঙুলিৰে দাঙি দিলে, এতিয়া এইখন হৈছে পুৰণি সৃষ্টি, সকলো বস্তুৰ পৰা শক্তি নোহোৱা হৈ গ'ল, সোণৰ খনিৰ পৰা নোলাল, সৰ্গতো সোণৰ মহল নিৰ্মাণ কৰা হয়। এতিয়াতো চৰকাৰ বিতুষ্ট হৈ পৰে, কিয়নো ঋণ দিবলগীয়া হয়, তাতো অপৰিসীম ধন আছে, দেৱালতো হীৰা মুকুতা লাগি থাকে, সকলোতে হীৰা খটোৱাৰ চখ থাকে, তাত ধনো অভাৱ নহয়, অপৰিসীম খাজানা থাকে।
आल्ला अबलदीनर एटा खेल देखुवाय घहि दिले महल उलाय आहे इयातु दिव्य शक्ति प्राप्त करिले स्वर्गत गुछि जाय तात राजकुमार राजकुमारी ऊसरत मुरुली आदि सकलोबो वस्तु हीरा हय इयातु कोनोबाय एनेकुवा वस्तु पिंधि बहिले तेंते लुठि लय जाबो चुरी मारियो लय जाबो तात एबु कथा ना थाके ए सृष्टिखने बहुत पुरानी लेटरा हय ए लक्ष्मी नारायणर सृष्टितु बाहा बाहा आसिल हीरा मुकुटार महल आसिल अकलेतु ना थाकिबो नहय हेखनो कुआ हय स्वर्ग तुमालोके जाना जथाच आमी स्वर्गर मालिक आसिलु स्वर्गत बास करा देवी देवता आसिलु आमी ए होमनाथर मंदिर सजाइछिलु एतु बुझि पुआ आमी कि आसिलु पुनर भक्ति मार्गत केनेकै मंदिर हाजी पूजा करिछिलु आत्मार निजर 84 जन्म ज्ञान आसे किमान हीरा मुकुटा आसिल हे सकलोबुर कत गल लाहे लाहे सकलोबुर हेक होय गल मुसलमान हकल आहिल इमान लुटी निले जे कबरत गई हीरा लगाले ताजमहल आदि निर्माण करिले आको ब्रिटिश सरकारे तार परा खांदी लई गल एतियातु एकुए नाय भारत भिखहु होय गल ऋणर ऊपर ऋण लई थाके खाद्य शस्य चेनी आदि एकुए नापाय এতিয়া বিশ্ব পৰিৱৰ্তন কৰিব লাগে কিন্তু তাৰ আগতে আত্মা বেটাৰী খটু প্ৰধান কৰি তুলিবৰ কাৰণে শক্তিৰে ভৰপূৰ কৰিব লাগে পিতাক নিশ্চয় স্মৰণ কৰিব লাগে বুদ্ধি যুগহত্ত পিতাৰ হৈতে থাকিব লাগে তেওঁ পৰাটো উত্তৰাধিকাৰ প্ৰাপ্ত হয় মায়ে ইয়াতে যুদ্ধ চলে আগতে জানো এই কথাবোৰ তোমালোকে বুজিছিলা এনেকুৱা অন্য সকল তেনেকুৱাই তোমালোকো আছিলা তোমালোকে এতিয়া হৈছা সংগমযোগী আৰু তেওঁলোক হৈছে কলিযোগী মনুষ্য ক'ব এওঁটো যি আহে তাকে কৈ থাকে কিন্তু বুজোৱা শক্তিও থাকে নহয় জানো লাহে লাহে তোমালোকৰ বৃদ্ধি হৈ গৈ থাকিব এতিয়া বাবাই ডাঙৰ বিশ্ববিদ্যালয় খুলি আছে ইয়াত বুজাবৰ কাৰণে চিত্ৰটো লাগিব নহয় জানো আগলৈ গৈ তোমালোকৰ ওচৰত এই চিত্ৰবোৰ আলোকিত অর্থাৎ ট্রান্সলেটর হয়ে যাব তেতিয়া তোমালোকর বুঝাবলে সহজ হব তোমালোকে জানা আমি নিজের বাদেশাহী অর্থাৎ সাম্রাজ্য পুনর্স্থাপন করে আছো পিতার স্মৃতি আর জ্ঞানের মায়ের মাজতে বহুত প্রবঞ্চনা করে দিয়ে পিতায় কয় প্রবঞ্চনার হাত হারি থাকিবা যুক্তিটু শুনাই থাকে মুখেরে কেবল ইমানে কোয়া যে পিতাক স্মরণ করা তেতিয়া তোমালোকৰ বিকৰ্ম বিনাশ হ'ব আৰু তোমালোক এনেকুৱা লক্ষ্মী নাৰায়ণ হৈ যাব এই বেচ আদি ভগৱানে নিজেই তৈয়াৰ কৰাইছে গতিকে ইয়াক কিমান মূল্য দিয়া উচিত ভাল বাৰু অতি মৰমৰ কল্প পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপ দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ ধাৰণাৰ বাবে মুখ্য হাৰ সৰ্বগুণেৰে নিজক অলংকৃত কৰিব লাগে কেতিয়াও কাকো দুখ দিব নালাগে সকলোকে সুখৰ ৰাজ্য দেখুৱাব লাগে দুই নম্বৰ গোটেই সৃষ্টিক অৱস্থান হৈ পৰি আছে সেয়েহে ইয়াৰ প্ৰতি অন্তৰ আকৰ্ষণ ৰাখিব নালাগে স্মৃতিত থাকিব লাগে যে এতিয়া আমি ট্ৰান্সফাৰ হৈ আছোঁ আমিতো নতুন সৃষ্টিলৈ যাব লাগিব বৰদান পবিত্ৰিত থাকিও মোৰ ভাৱক ত্যাগ কৰোঁতা সঁচা নিমিত্ত মায়াজী থোৱা যিদৰে আৱৰ্জনাত পোকৰ জন্ম হয় সেইদৰে যেতিয়া মোৰ ভাৱ আহে তেতিয়া মায়াৰ জন্ম হয় মায়াজী থোৱা সহজ উপায় হৈছে নিজক সদায় নিমিত্ত বুলি বুজা ব্ৰহ্মা কুমাৰ মানে নিমিত্ত নিমিত্ত হোৱাজনৰ কাৰোৰ প্ৰতি আসক্তি নাথাকে কিয়নো তেওঁৰ মোৰ ভাৱ নাথাকে গৃহস্থী বুলি বুজিলে মায়া আহিব আৰু নিমিত্ত বুলি বুজিলে তেতিয়া মায়া পলাই যাব সেয়েহে উপৰাম হৈ পাছত পবিত্ৰী কাৰ্যত আহা তেন্তে মায়া অজয় হৈ থাকিবা মায়া অৰ্থাৎ মায়াপোপ হৈ থাকিবা শ্লোগান য'ত অভিমান থাকে তাত অপমানৰ অনুভৱ নিশ্চয় হয় ওম শান্তি।